মোৰ বন্ধু বান্ধৱীসকল তোমালোক সকলোকে আমাৰ এই চেনেলটোলৈ পুনৰবাৰ স্বাগতম জনাইছো। আজিৰ এই ভিডিঅ'টিত পিগ ব্ৰিডিং ইউনিটৰ বিজনেছ প্লানখন কেনেদৰে বনাব লাগে অলপমান বুজাই দিবলৈ চেষ্টা কৰিছো। ইয়াৰ আগত গাহৰি পালনৰ ওপৰত ভিডিঅ' আপলোড কৰিছিলো, কিন্তু এইটো বেলেগ পিগ ব্ৰিডিং ইউনিট অৰ্থাৎ গাহৰিৰ পোৱালি উৎপাদনৰ ওপৰত। গতিকে ভিডিঅ'টি শেষলৈকে চাই থাকিব। ইয়াতে প্ৰথমতে দিছে নেম অফ দ্য এণ্টাৰপ্ৰিনিয়ৰ SHG মেম্বাৰ। সেলফ হেল্প গ্ৰুপৰ যিগৰাকী মেম্বাৰ আছে সদস্য আছে তেওঁৰ নামটো ইয়াতে লিখিব লাগিব। তাৰপিছত সেলফ হেল্প গ্ৰুপৰ যিটো MIS কোড আছে ইয়াতে লিখিব লাগিব। নেক্সট আছে কাৰেণ্ট ইকনমিক এক্টিভিটি, বৰ্তমান সেই আবেদনকাৰীগৰাকীয়ে কি কাম কৰি আছে। ইয়াত একো কাম কৰা দেখুওৱা নাই, গতিকে হাউচৱাইফ অৰ্থাৎ গৃহিণী বুলি দেখুৱাইছো। যদি কিবা সৰু সুৰা বিজনেছ কৰি আছে স্মল বিজনেছ বুলি লিখিব পাৰে, বা অন্য কিবা যদি কৰি আছে ইয়াতে লিখি দিব পাৰে। নেক্সট আছে কাৰেণ্ট ইনকাম ৰুপিজ পাৰ এনাম, মহিলাগৰাকীৰ বৰ্তমান ইনকাম কিমান হৈ আছে বছৰেকীয়া ইনকাম, গতিকে ইয়াত লিখিলো আমি 19,000। তাৰপিছত খুদিছে নেম অফ দ্য বিজনেছ হুইচ ইজ বিং প্লান টু ষ্টাৰ্ট এক্সপাণ্ড, সেই বিজনেছটোৰ নাম লিখিব দিছে আৰু বিজনেছটো নতুনকৈ কৰিব নে আগতে কৰি আছিল এতিয়া আৰু বেছিকৈ মানে ডাঙৰকৈ কৰিব এইটো সুধিছে। গতিকে ইয়াতে নতুনকৈ কৰাটো দেখুৱালো, গতিকে ষ্টাৰ্টত আমি টিক মাৰ্ক দিলো আৰু ইয়াতে পিগ ব্ৰিডিং ইউনিট বুলি লিখিলো। তাৰপিছত আছে ইনভেষ্টমেণ্ট টাইপ অফ বিজনেছ, প্ৰডাকশ্যন, ছাৰ্ভিচ এণ্ড ট্ৰেডিং। টাইপ অফ বিজনেছত হ'ব প্ৰডাকশ্যন। নেক্সট আছে ইনভেষ্টমেণ্ট প্লান, নাম্বাৰ অফ পিগ টু বি ৰিয়াৰ্ড ইন এ বেটছ, এটা বেটছত কিমানটা গাহৰি আপোনালোকে পুহিব বিচাৰে, 3টা বুলি লিখিলোঁ আমি। তাৰপিছত আছে নেম অফ দ্য ৰ মেটেৰিয়েল, আমাক পিগলেটছ অৰ্থাৎ গাহৰিৰ পোৱালিৰ প্ৰয়োজন হ'ব। প্ৰথমতে এটাত ধৰি লোৱা 4,500 টকা, 3টা যদি আমি পোহোঁ 4,500 লগত 3 পূৰণ কৰিলে 13,500 টকা আমাৰ পিগলেটছত গ'ল। নেক্সট আছে হোমমেড ফিড, হোমমেড ফিডৰ ইউনিট প্ৰাইচ ধৰিলোঁ 18, আমাক ইউনিট ৰিকুৱাৰ্ড 520, 18 into 520 9,360 ৰুপিজ গ'ল আমাৰ হোমমেড ফিডত। মেডিচিনত ধৰিলোঁ আমি ইউনিট প্ৰাইচ 300, ইউনিট ৰিকুৱাৰ্ড 300 into 3 900 গ'ল আমাৰ মেডিচিনত। বায়'ছিকিউৰিটি মেজাৰ্ছত গ'ল ধৰা 600 ইউনিট প্ৰাইচ, ইউনিট ৰিকুৱাৰ্ড 3 1800 তাত গ'ল। ইঞ্চুৰেঞ্চত গ'ল ধৰা 500কৈ, যিটো 3টা আছে 500 into 3 1500 গ'ল। ইঞ্চুৰেঞ্চ মানে ধৰা কেতিয়াবা গাহৰি বেমাৰ আজাৰ হ'ব পাৰে, বা কেতিয়াবা বহুতো গাহৰি একেলগে মৰি যায়, মৰি গ'লে গাহৰি পালকজনৰ বহুত বিপদ হয়। গতিকে যদি ইঞ্চুৰেঞ্চ কৰা থাকে চৰকাৰে কিবা এটা সেই পালকজনক দি দিয়ে পইচা, সেইকাৰণে ইঞ্চুৰেঞ্চ কৰাটো প্ৰয়োজনীয়। গতিকে ইঞ্চুৰেঞ্চত গ'ল 1500 টকা। টোটেল ইনভেষ্টমেণ্ট কিমান হ'ল উলিয়াব লাগে, আমি উলিয়াম কেনেদৰে, খৰচখিনি আমি যোগ কৰি দিম। 13,500 যোগ 9,360 যোগ 900 যোগ 1800 যোগ 1500, গোটেইখিনি যেতিয়া আমি যোগ কৰিলোঁ তেতিয়া আমি পালোঁ 27,060। এইখিনি হৈছে আমাৰ টোটেল ইনভেষ্টমেণ্ট। নেক্সট আছে মাৰ্কেটিং এণ্ড চেলছ প্লান। ইয়াতে আছে প্ৰডাক্ট পিগলেটছ, গতিকে গাহৰিৰ পোৱালি 1 বছৰত ধৰা আমাৰ 18টা হ'ল, এক্সপেক্টেড প্ৰডাকশ্যন নাম্বাৰ হিচাপত 18টা হ'ল। এটাত ধৰা আমি 4,500 টকাকৈ বিক্ৰী কৰিলোঁ, গতিকে টোটেল কিমান পইচা পাম, 18 লগত 4,500 পূৰণ কৰি দিলে 81,000 টকা টোটেল চেলছ টাৰ্ণ অভাৰ। ঠিক আছে। নেক্সট এক্সপেক্টেড এডিশ্যনেল ইনকাম পাৰ ইয়াৰ, অন্য কিবা ইনকাম হ'ব পাৰে নেকি, গতিকে ইয়াতে আমি 3,000 এটা লিখিলোঁ। আপোনালোকে যদি ইনকাম আছে লিখিব পাৰে, নাথাকিলে নিলিখিব। নেক্সট ছাবমিটেড বাই ছিগনেচাৰ অফ দ্য SHG মেম্বাৰ, সেল্ফ হেল্প গ্ৰুপৰ মেম্বাৰগৰাকী ইয়াতে চাইন মাৰিব লাগিব। তাৰপিছত ব্লকত ইয়াতে ব্লক কোঅৰ্ডিনেটৰ ইয়াত ভেৰিফাই কৰিব, তেওঁৰ নামটো থাকিব। নেক্সট আছে এপ্ৰুভ ৰিজেক্টেড কমেণ্ট, এপ্ৰুভড হ'ল নে ৰিজেক্ট হ'ল, যদি ৰিজেক্ট হ'ল কিহৰ কাৰণে ৰিজেক্ট হ'ল ইয়াতে ধুনীয়াকৈ লিখি দিব। মন কৰিব এপ্ৰুভড হ'লেহে টকা পাব, যদি ৰিজেক্টেড হয় পইচাটো হয়তো নাপাব পাৰে। গতিকে ফিল আপ কৰোঁতে ভালদৰে মনোযোগ দি ফিল আপ কৰিব।